কার্বি আংলংৰ হেউজ পাহাৰত চলিছে বন ধ্বংসৰ অঘোষিত প্ৰতিযোগিতা। একাংশ নামি পৰিছে কার্বি পাহাৰ ধ্বংসত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণ দিশত থকা পাহাৰ ধ্বংসৰ ফলত কাজিৰঙাৰ বন্যপ্ৰাণীৰ প্ৰতিও যে ভাবুকি সৃষ্টি কৰিব তাৰ প্ৰতি ভ্ৰক্ষেপ নাই সংশ্লিষ্ট চৰকাৰী বিভাগসমূহৰ। কেতিয়াবা যদি পাহাৰ খনন, কেতিয়াবা আকৌ বন ধ্বংস, কিন্তু এবাৰ অলপ ব্যতিক্ৰম। ভূমি সংৰক্ষণ বিভাগৰ কাৰ্যালয়ৰ লগতে অস্থায়ী গৃহ নিৰ্মাণ কৰি বন ধ্বংসত নামি পৰিছে একাংশ। বানৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণীৰ ত্ৰাণকৰ্তা স্বৰূপ কাৰ্বি পাহাৰৰ বন ধ্বংসৰ ফলত বন্য জন্তুৰ প্ৰতি সৃষ্টি কৰা ভাবুকিক আওকাণ কৰি অব্যাহত থকা পাহাৰ ধ্বংসৰ বিৰুদ্ধে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাজিৰঙাত। চাওক, আমাৰ কাজিৰঙা নেশ্যনেল হাইৱে 37ৰ যিটো দক্ষিণ দিশে আছে কাৰ্বি আংলং পাহাৰ, তাত অবাধে ভূমিখনন বা যি গছ কটা কাৰ্য চলিয়ে থাকে। কিছুমান দুষ্কৃতিকাৰীয়ে এইটো এটা হাতত পদক্ষেপ লৈ লৈছিলে যাতে কাজিৰঙাৰ দক্ষিণ দিশে থকা যিটো কাৰ্বি আংলং পাহাৰ সেইটো খান্দি কৰি শেষ কৰিব লাগে, তাত গছ কাটি শেষ কৰিব লাগে আৰু নিজৰ মুনাফা নিজেই লাভ কৰিব লাগে। তেখেতসকলে এইটো প্ৰতিজ্ঞাবদ্ধ হৈ লৈছে বুলি আমাৰ ভাৱ হয়। এইটো কাৰণে হয়, আজি চাওক, য'ত আজি আপোনাৰ অহৰহ গছ কাটি আছে, এই মুহূৰ্ততো কাটি আছে, যে ভূমি সংৰক্ষণৰ যিটো কাৰ্যালয় আছে নিচেই কাষতে, তাত অস্থায়ীকৈ এটা ঘৰ বনায়ো তাত অহৰহ গছ কাটি থকাৰ পাছত, ভূমি সংৰক্ষণৰ এটা বিভাগ থকাৰ পাছতো কিন্তু তাত নেদেখা ভাও জুৰিছে। আপুনি যদি চায় কাৰ্বি আংলঙৰ যিটো বন বিভাগ আছে, কাৰ্বি আংলঙৰ বন বিভাগে তেখেতসকলৰ মুখৰ আগত যদিও গছ কাটি থাকে বা পাহাৰ খনন কৰি থাকে, তেখেতসকলে দেখিও নেদেখা ভাও গ্ৰহণ কৰে। মানে কি, ইয়াত স্পষ্টভাৱে আমি ক'ব পাৰোঁ নেকি যে ভূমি সংৰক্ষণ বিভাগটোৱে হওক বা কাৰ্বি আংলঙৰ বন বিভাগটোৱে হওক, সম্পূৰ্ণভাৱে সেই দালালিকিজনৰ বা সেই যি ভূমাফিয়া বা গছ কটাৰ যিজন মাফিয়া, তেখেতসকলৰ লগত সম্পূৰ্ণভাৱে তেখেতসকলৰ পকেটত সোমাই আছে নেকি, আমাৰ আজি সন্দেহ প্ৰকাশ হয়। চাওক, এনেকৈ যদি কাৰ্বি আংলঙৰ গছ কাটি শেষ হয়, যদি ভূমি কাটি শেষ কৰে, তেন্তে ভৱিষ্যতৰ দিনত কিন্তু কাজিৰঙাৰ কাৰ্বি আংলং পাহাৰ বুলি যিটো আমি কৈ আছোঁ সেইটো কিন্তু ভৱিষ্যতৰ দিনত নাথাকিব। আৰু কাজিৰঙাৰ যি আজি সেউজ ভূমি হৈ আছে গছ গছনিৰে, সেই গছ কিন্তু ৰৈ নাথাকিব। অন্য হাতে যদি চাই যদি চাওক, আপুনি বৃক্ষৰোপণ কৰিব, বৃক্ষৰোপণ কৰি বিভিন্ন ধৰণৰ কাৰ্বি আংলঙৰ প্ৰশাসনে বিভিন্ন ধৰণৰ তেখেতসকলে দেখুৱাব যে আমি বৃক্ষৰোপণ কৰিব লাগে। যদি এজোপা ৰুইছে, সেইজোপাটো বাছেনে নেবাছেনে তেওঁলোকে জানিব, কিন্তু আপুনি যদি চাই অহৰহ 40-50 জোপা গছ অতি কমেও ডেইলি কাটি আছে, অস্থায়ী কাৰ্যালয় এটা বনাই লৈছে গছ কটা মানুহে। গতিকে এইবিলাক হৈ আছে কি? গতিকে আমি যুৱছাত্ৰ পৰিষদে দাবী জনাইছোঁ অতি সোনকালে ইয়াৰ ওপৰত কাৰ্বি আংলং ভূমি সংৰক্ষণেই হওক বা কাৰ্বি আংলং প্ৰশাসনেই হওক বা বন বিভাগেই হওক, ইয়াৰ ওপৰত কিন্তু কিবা এটা পদক্ষেপ লৈ পেলাই অতি সোনকালে এই গছ কটাৰ কাৰ্যসূচী আৰু ভূমি যি কাটি আছে সেইবিলাক কিন্তু বন্ধ কৰিবৰ বাবে আমি যুৱছাত্ৰ পৰিষদে আমি তীব্ৰ ভাষাৰে তেখেতসকলক জনাইছোঁ। অন্যথা কিন্তু আমি প্ৰতিবাদ কৰিবলৈ বাধ্য থাকিম। পীয়ুষ দাস, লোকেল 18, কাজিৰঙা।